সো ফ্রেন্ডস, জেনারেল নলেজৰ প্যাটার্নটো এনেকুৱা ধৰণৰ আহিব। জেনারেল নলেজৰ আহিব কারেন্ট এফেয়ার্স, তাৰপিছত আসাম হিষ্টৰি, আসাম হিষ্টৰি, ইণ্ডিয়ান হিষ্টৰি, জেনেৰেল ছাইন্স, স্পেচিয়েলি বায়োলজিখিনি বেছিকৈ আহিব, আৰু কম্পিউটাৰ ছাইন্স, তাৰপিছত পলিটিক্স, ইকনমিক্স, তাৰপিছত বুকস এণ্ড অথৰ্ছ। চ' এইখিনি আহিব জেনেৰেল নলেজৰ। আৰু ইংলিছ লেংগুৱেজৰ পৰা আহিব পেটাৰ্ণখিনি, চিনোনিমছ আহিব, তাৰপিছত এণ্টনিমছ আহিব, তাৰপিছত স্পট দ্য ইৰৰ্ছ আহিব, তাৰপিছত কম্প্ৰেহেনশ্যন আহিব, আৰু ফিল ইন দ্য ব্লেংকছ। চ' এইখিনি আছিল জেনেৰেল ইংলিছৰ। আৰু মেথামেটিক্সৰ টপিকখিনি হ'ল টাইম এণ্ড ৱৰ্কৰ পৰা আহিব, পাৰ্চেণ্টেজ আহিব, চিম্পল এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট আহিব, টাইম স্পীড এণ্ড ডিষ্টেঞ্চ আহিব, প্ৰফিট এণ্ড লছ আহিব। ত' ফ্ৰেণ্ডছ, এইখিনি আছিল মেথামেটিক্সৰ পেটাৰ্ণখিনি।